বন্ধুসকল আজিৰ তাৰিখত যদি আপুনি এটা 5G ফোন কিনিবলৈ যায় তেন্তে আপুনি 70,000 টকা অথবা তাতকৈ অধিক দাম দি কিনিব লাগিব কিন্তু এতিয়া আপুনি মাত্ৰ 12,000 টকাত এটা 5G হ্যান্ডসেট ফোন কিনিব পাৰিব এয়াও আপুনি 48 মেগাপিক্সেল কেমেৰাৰ সৈতে পাব হয় পোকোৱে আপোনাৰ বাবে পোকো M3 Pro 5G মডেলৰ ফোনটো লৈ আহিছে য'ত আপুনি 4GB RAM আৰু 64GB ROM পাব আৰু আপুনি ইয়াক মাত্ৰ 11,999 টকাত কিনিব পাৰিব আনহাতে ইয়াৰ 6GB RAM আৰু 128GB ষ্টৰেজ ভেৰিয়েণ্টটো আছে আৰু ইয়াক যদি আপুনি কিনিব বিচাৰে তেন্তে এয়া আপুনি মাত্ৰ 13,999 টকাত কিনিব পাৰিব আৰু এই ফোনটো আপুনি যদি কিনিব বিচাৰে তেন্তে আপুনি অনলাইন শ্বপিং ৱেবছাইট ফ্লিপকাৰ্টৰ পৰা কিনিব লাগিব কাৰণ বৰ্তমান এই ফোনটোৰ এনে ধৰণৰ অফাৰ কেৱল ফ্লিপকাৰ্টতে চলি আছে আনহাতে আপুনি যদি ফ্লিপকাৰ্টৰ পৰা এই ফোনটো কিনে তেন্তে আপুনি বিনিময় লাভালাভ অৰ্থাৎ ফোন এক্সচেঞ্জ অফাৰ আৰু আপুনি বেংকে দিয়া এক্সট্ৰা অফাৰো পাব গতিকে আপুনি যদি বিচাৰে তেন্তে এতিয়া আপুনি এই ফোনটো তাৎক্ষণিকভাৱে আপুনি ফোনটো কিনিব পাৰে আৰু এটা 5G ফোন আপোনাৰ কৰি ল'ব পাৰে অৱশ্যে বৰ্তমান ভাৰতত 5G নেটৱৰ্ক আৰম্ভ হোৱা নাই এটো হসা কিন্তু পৰৱৰ্তী সময়ত অচিৰে আহিব পৰা সম্ভাৱনা আপোনালোকে নিশ্চয় জানে গতিকে আপুনি যদি বিচাৰে তেন্তে আজি আপুনি এই ফোনটো কিনি ল'ব পাৰে আৰু যদি আপুনি এই ফোনটো কিনিম বুলি ভাবিছে তেন্তে আপুনি এই ফোনটোৰ ফিচাৰসমূহ জনাটো খুবেই দৰকাৰ হেয়ে এতিয়া আমি আপোনাক এই ফোনটোৰ ফিচাৰসমূহ জনাই দিম গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাব আৰু আপুনি ভিডিঅ'টো চোৱাৰ আগতে আপোনাক অনুৰোধ কৰিম যে আপুনি আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আপুনি সদায় আপোনাৰ দৰকাৰী অথবা আপোনাৰ সদায় কামত অহা এনে ধৰণৰ টেকনিক্যাল খবৰসমূহ প্ৰতি মুহূৰ্তত পাই থাকিব গতিকে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহক এতিয়া আমি জানো ফোনটোৰ ফিচাৰসমূহ এতিয়া আমি প্ৰথমে জানো আহক পোকো M3 Pro 5G ফোনটোৰ 4GB RAM আৰু 64GB ROM ভেৰিয়েণ্টৰ ফিচাৰসমূহ 4GB RAM আৰু 64GB ROMৰ পোকো M3 Pro 5G ফোনটোত মূলতঃ 90Hz ৰিফ্ৰেছ ৰেটৰ সৈতে এটা 6.5 ইঞ্চি ফুল HD+ 5 চুল ডিসপ্লে আছে আনহাতে ইয়াত মালিজি 57 GPUৰ সৈতে MediaTek 700 প্ৰচেছৰ এই ফোনটোত দিয়া আছে আৰু এই ফোনটোত Android 11 দিয়া আছে আৰু ইয়াত MIUI 12 কাস্টম OS আছে আনহাতে কেমেৰাৰ ক্ষেত্ৰত ইয়াত 48 মেগাপিক্সেলৰ ট্ৰিপল ৰিয়াৰ কেমেৰা আৰু 8 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা দিয়া আছে আৰু ফোনটোত 5000 mAhৰ বেটাৰী আছে যি 18 ওয়াট ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰে গতিকে এয়া হৈছে 4GB RAM আৰু 64GB ROM ভেৰিয়েণ্টৰ ফিচাৰসমূহ এতিয়া আমি জানো আহক পোকো M3 Pro 5G ফোনটোৰ 6GB RAM আৰু 128GB ROM ভেৰিয়েণ্টৰ ফিচাৰসমূহ আপোনালোকৰ বহুতে জানে যে পোকো M3 5G ফোনটোৰ 6GB RAM আৰু 128GB ROM ভেৰিয়েণ্টৰ ফোনটো 2021 চনৰ জুন মাহত মুকলি কৰা হৈছিল মূলতঃ এই ফোনটো এটা ডুৱেল সিম স্মাৰ্টফোন আছিল ইয়াৰ স্ক্ৰিনখন কৰ্নিং গৰিলা গ্লাছ আৰু 3 স্কেচ প্ৰতিউডি ডিসপ্লেৰ দ্বাৰা সুৰক্ষিত আছিল ফোনটো মূলতঃ MediaTek MT 6833 Dimensity 700 আৰু 5G প্ৰচেছৰৰ দ্বাৰা চালিত আৰু এই স্মাৰ্টফোনটো 6GB RAM আৰু ইয়াৰ আভ্যন্তৰীণ ষ্টৰেজ হৈছে 128GB আনহাতে ফোনটোত এটা শক্তিশালী 5000 mAh বেটাৰী আছে আৰু পোকো M3 Pro 5G ফোনটোৰ 6GB RAM আৰু 128GB ROM ভেৰিয়েণ্টত ইণ্টাৰনেল ফিচাৰ হিচাপে আছে GPS Wi-Fi হটস্পট NFC ব্লুটুথ ইত্যাদি মূলতঃ এই ফোনটোৰ মেইন কেমেৰাটো 48+2+2MP শ্বুটাৰৰ হয় আৰু এই স্মাৰ্টফোনটোত 8 মেগাপিক্সেলৰ এটা সেলফি কেমেৰা দিয়া আছে গতিকে এইখিনিয়ে হৈছে পোকো M3 Pro 5G ফোনটোৰ 4GB RAM আৰু 6GB RAM ভেৰিয়েণ্টৰ ফিচাৰসমূহ এতিয়া আপুনি নিশ্চয় গম পালে এই ফোনটোৰ ফিচাৰসমূহ গতিকে আপুনি যদি এটা বিচাৰে তেন্তে এই ফোনটো ক্ৰয় কৰি ল'ব পাৰিব আৰু আপুনি এটা 5G ফোনৰ মালিক হ'ব পাৰিব গতিকে আজিৰ টেক আপডেট এইখিনিয়ে আপুনি যদি পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ টেক আপডেট পাই থাকিব বিচাৰে তেন্তে আপুনি আমাৰ এই টেক14 আছাম ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ